নমস্কাৰ, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। বিদ্যালয়সমূহৰ কাৰণে এটি অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। বিশেষকৈ এল পি, এম ই, হাই স্কুল আৰু হাই ছেকেণ্ডাৰী প্ৰত্যেকখন বিদ্যালয়ৰ কাৰণে এই ভিডিঅ'টো অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব। আমি সকলোৱে জানো বিদ্যালয়সমূহে ইউডাইচ প্লাছ প্ৰত্যেক বছৰে কৰিব লাগে, আৰু এইবাৰ ইউডাইচ প্লাছৰ ট্ৰেইনিং পৰ্যন্ত ইতিমধ্যে হৈ গৈছিল, কিন্তু লিংকটো কিবা কাৰণত মুকলি হোৱা নাছিল। ইয়াৰ আগৰ এটি ভিডিঅ'ত মই কৈছিলোঁ লিংকটো মুকলি হৈছে বুলি, কিন্তু সেই তাৰ পৰৱৰ্তী পৰ্যায়তো লিংকটো মুকলি হোৱা নাছিল। কিন্তু আজি কিছু সময় আগতে আমাক ডিষ্ট্ৰিক্ট এমআইএছৰ ফালৰ পৰা জনোৱা হৈছে যে কি ইউডাইচ প্লাছৰ যিটো লিংকটো বৰ্তমান এক্টিভ হৈছে, আপোনালোকে এতিয়া ইউডাইচ প্লাছৰ এণ্ট্ৰি কৰিব পাৰিব। গতিকে আপোনালোকে ইউডাইচ প্লাছৰ এণ্ট্ৰি কৰিবৰ কাৰণে ইউডাইচ প্লাছ বুলি ক্লিক কৰক। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এই ইউডাইচ প্লাছৰ যিখন স্ক্ৰীণখন খোল খাব পৰা এনেকুৱা ধৰণৰ স্ক্ৰীণখন আহিব, আৰু ওপৰত আপোনালোকে যেতিয়া ইউডাইচ প্লাছৰ মেইন অফিচিয়েল পেজটোত যাব, ইয়াতে লগ ইন বুলি দেখা পাব, আপোনালোকে নিশ্চয় দেখা পাইছে। লগ ইনত ক্লিক কৰক। লগ ইনত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াতে চাওক এই লগ ইন ফৰ স্কুল ডাইৰেক্টৰী অব্লিক ইউজাৰ মেনেজমেণ্ট, ইয়াতে ক্লিক কৰক। যেতিয়া আপোনালোকে ইয়াতে ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এই যিটো এই লগ ইনৰ পেজটো খোল খাব, লগ ইন ফৰ স্কুল ডাইৰেক্টৰী অন স্কুল মেনেজমেণ্ট মোবাইল। গতিকে এতিয়ালৈকে আপোনালোকৰ নিশ্চয় যিহেতু ইউজাৰ আই ডি পাছৱৰ্ড আপোনালোকে পাইছে, আৰু যদিও পোৱা নাই ডিষ্ট্ৰিক্ট এম আই এছৰ জৰিয়তে বা এই চি আৰ চি চি কোঅৰ্ডিনেটৰসকলৰ থ্ৰু ডিষ্ট্ৰিক্ট এম আই এছৰ জৰিয়তে বা ব্লক এম আই এছৰ জৰিয়তে আপোনালোকে এই বিদ্যালয়সমূহৰ কাৰণে যিটো এই ইউজাৰ আই ডি পাছৱৰ্ড, সেই ইউজাৰ আই ডি পাছৱৰ্ডটো পাব, আৰু ইউজাৰ আই ডি পাছৱৰ্ডটোৰ জৰিয়তে আপোনালোকে এণ্ট্ৰি কৰি আপোনালোকে ইউডাইচ প্লাছখন কি কৰিব পাৰিব, এই এণ্ট্ৰি কৰিব পাৰিব। এই ক্ষেত্ৰত এটা কথা ক'ব বিচাৰোঁ, যদি আপোনালোকৰ আগৰ ইউডাইচ প্লাছখন কিবা কাৰণত নাই, ইউডাইচখন নাই, তেতিয়াহ'লে ইয়াতে তেওঁলোকে চাওক ক্লিক হিয়াৰ ফৰ ইউডাইচ প্লাছ প্ৰিভিয়াছ ইয়াৰ্ছ ডাটা ফৰ অল ষ্টেট অব্লিক ইউ টি, ইয়াতে 2020, 2021, 2019, 2020 এণ্ড 2018, 2019 এই তিনিখন ডাইচ পাব। কেশৰ হাছা বাইদেউসকল কথাটো জনালোঁ, আপোনালোকে ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰক। ধন্যবাদ।